একে নিশাই একেটা অঞ্চলৰ ছটা মন্দিৰত সুৰৰ সাফাই পৃথিৱীৰ সবাতোকৈ দীঘল নিশা আছিল বৃহস্পতিবাৰৰ নিশাটো আৰু দীঘল নিশাটোৰ সদ ব্যৱহাৰ কৰি মহানগৰীৰ আজাৰাৰ সাতটা স্থানত সুৰে চলালে অভিযান শিলপুটা সত্ৰ ধূপৰতল নামঘৰ ৰাণীচাপৰিৰ শ্ৰী শ্ৰী মা মনসা মন্দিৰ মিৰ্জাপুৰৰ দুটাকৈ মন্দিৰ গৰল বৰুৱাপাৰাৰ দৌল মন্দিৰ আদিত এফালৰ পৰা একে নিশাই সুৰে চলালে লুটপাট কৰবাত যদি মন্দিৰত তলা ভাঙি ভিতৰত প্ৰৱেশ কৰি লণ্ডভণ্ড কৰিলে কৰবাত আকৌ দান পাত্ৰ ভাঙি টকা লৈ উঠাও হ'ল চোৰ আজাৰা আৰক্ষী থানাৰ অন্তৰ্গত ধাৰাপুৰ গৰল ভট্টপাৰা মাজিৰগাঁও আদি একাধিক অঞ্চলত একে নিশাই চোৰে লুটপাট চলোৱাৰ পিছতো আৰক্ষী নিৰ্বিকাৰ হৈ আছে সঁচাকৈ আমি আশ্চৰ্যবোধ কৰিছোঁ একে নিশাই আমাৰ এই বৃহত্তৰ এলেকাটোৰ ধৰ্ম মন্দিৰখিনি এটেক কৰিছে বিশেষকৈ আমাৰ ৰাণীচাপৰি মনসা মন্দিৰ এটা জাগ্ৰত মন্দিৰ ইয়াত সকলো মানুহে এটা মাৰ প্ৰতি শ্ৰদ্ধা ভক্তি আছে আৰু ইয়াতো যে মানে চুৰি কাৰ্য সংঘটিত হ'ব আমি কল্পনাও কৰিব পৰা নাছিলোঁ বাহিৰত আমাৰ যেতিয়া প্ৰণামীৰ এটা বাকচ আছিলে সেই বাকচটো উঠাই লৈ গৈছে বৃহত্তৰ অঞ্চলটোত এইদৰে একে নিশাই চুৰে চাফাই অভিযান চলোৱা ঘটনাই প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে ৰাইজৰ মাজত গতিকে আমি পুলিচ প্ৰশাসনক যথেষ্টভাৱে তেওঁলোকক অনুৰোধ কৰিছোঁ তেওঁলোকে এক্টিভ হৈছে আমি কোৱাৰ লগে লগে তেওঁলোকে আহি আমাৰ গোটেইখিনি চাই মেলি তেওঁলোকে এটা আমাৰ ফুটেজটো আমি তেওঁলোকক দিলোঁ আমাৰ মন্দিৰৰ যিটো ফুটেজ এটা উপযুক্ত ব্যৱস্থা গ্ৰহণ কৰি কৰায়ত্ব কৰিব পাৰে তাৰ কাৰণে আমি কমিটিৰ তৰফৰ পৰা প্ৰশাসনক অনুৰোধ কৰিছোঁ দক্ষিণ কামৰূপৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট একে নিশাই একেটা অঞ্চলৰ ছটা মন্দিৰত সুৰৰ চাফাই পৃথিৱীৰ সবাতোকৈ দীঘল নিশা আছিল বৃহস্পতিবাৰৰ নিশাটো আৰু দীঘল নিশাটোৰ সদ ব্যৱহাৰ কৰি মহানগৰীৰ আজাৰাৰ সাতটা স্থানত চোৰে চলালে অভিযান শিলপুটা সত্ৰ ধূপৰতল নামঘৰ ৰাণীচাপৰিৰ শ্ৰী শ্ৰী মা মনসা মন্দিৰ মিৰ্জাপুৰৰ দুটাকৈ মন্দিৰ গৰল বৰুৱাপাৰাৰ দৌল মন্দিৰ আদিত এফালৰ পৰা একে নিশাই চোৰে চলালে লুটপাট কৰবাত যদি মন্দিৰত তলা ভাঙি ভিতৰত প্ৰৱেশ কৰি লণ্ডভণ্ড কৰিলে কৰবাত আকৌ দান পাত্ৰ ভাঙি টকা লৈ উঠাও হ'ল চোৰ আজাৰা আৰক্ষী থানাৰ অন্তৰ্গত ধাৰাপুৰ গৰল ভট্টপাৰা মাজিৰগাঁও আদি একাধিক অঞ্চলত একে নিশাই চোৰে লুটপাট চলোৱাৰ পিছতো আৰক্ষী নিৰ্বিকাৰ হৈ আছে সঁচাকৈ আমি আশ্চৰ্যবোধ কৰিছোঁ একে নিশাই আমাৰ এই বৃহত্তৰ এলেকাটোৰ ধৰ্ম মন্দিৰখিনি এটেক কৰিছে বিশেষকৈ আমাৰ ৰাণীচাপৰি মনসা মন্দিৰ এটা জাগ্ৰত মন্দিৰ ইয়াত সকলো মানুহে এটা মাৰ প্ৰতি শ্ৰদ্ধা ভক্তি আছে আৰু ইয়াতো যে মানে চুৰি কাৰ্য সংঘটিত হ'ব আমি কল্পনাও কৰিব পৰা নাছিলোঁ বাহিৰত আমাৰ যেতিয়া প্ৰণামীৰ এটা বাকচ আছিলে সেই বাকচটো উঠাই লৈ গৈছে বৃহত্তৰ অঞ্চলটোত এইদৰে একে নিশাই চুৰে চাফাই অভিযান চলোৱা ঘটনাই প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে ৰাইজৰ মাজত গতিকে আমি পুলিচ প্ৰশাসনক যথেষ্টভাৱে তেওঁলোকক অনুৰোধ কৰিছোঁ তেওঁলোকে এক্টিভ হৈছে আমি কোৱাৰ লগে লগে তেওঁলোকে আহি আমাৰ গোটেইখিনি চাই মেলি তেওঁলোকে এটা আমাৰ ফুটেজটো আমি তেওঁলোকক দিলোঁ আমাৰ মন্দিৰৰ যিটো ফুটেজ এটা উপযুক্ত ব্যৱস্থা গ্ৰহণ কৰি কৰায়ত্ব কৰিব পাৰে তাৰ কাৰণে আমি কমিটিৰ তৰফৰ পৰা প্ৰশাসনক অনুৰোধ কৰিছোঁ দক্ষিণ কামৰূপৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট